Hello everyone, welcome to Learn with Yasmin. আজি ভিডিঅ'ত আমি চাম ক্লাছ 11 বায়োলজি চেপ্টাৰ 7 প্ৰাণীৰ গাঠনিক সংগঠন। আজি ভিডিঅ'ত আমি ভেকুলীৰ ৰেচন তন্ত্ৰৰ বিষয়ে আলোচনা কৰিম। ভেকুলীৰ যিটো ৰেচন তন্ত্ৰ আছে সেইটো হৈছে এটা সুসংগঠিত তন্ত্ৰ য'ত নাইট্ৰজেনযুক্ত বৰ্জিত পদাৰ্থসমূহ নিষ্কাশিত হয়। ভেকুলী আমি জানো এটা উচ্চ স্তৰৰ প্ৰাণী হয় আৰু ইয়াত যিমানকেইটা অংগতন্ত্ৰ আছে গোটেইকেইটা অংগতন্ত্ৰ উন্নত হয়, ডেভেলপড হয়, ৰাইট। আমি যিকেইটা অলৰেডি চাইছোঁ গোটেইকেইটাতে চাইছোঁ যে উন্নত ধৰণৰ তন্ত্ৰ আছে। ঠিক তেনেদৰে ইহঁতৰ যিটো ৰেচন তন্ত্ৰ আছে এক্সক্ৰিটৰী ছিষ্টেম সেইটোও যথেষ্ট পৰিমাণে উন্নত হয় আৰু ৰেচন তন্ত্ৰৰ সহায়ত ইহঁতৰ দেহত সৃষ্টি হোৱা নাইট্ৰজেন জাতীয় বৰ্জনীয় পদাৰ্থ ৰেচন পদাৰ্থ হিচাপে দেহৰ পৰা বাহিৰত উলিয়াই দিয়ে। ইহঁতৰ ৰেচন তন্ত্ৰ কিহৰ দ্বাৰা গঠিত? ৰেচন তন্ত্ৰত তেজৰ বৃক্ক থাকে, মূত্ৰবাহী নলী থাকে, অৱস্কৰ গুহা আৰু মূত্ৰথলীৰে গঠিত হয়। এজৰ বৃক্ক তাৰমানে দুটা বৃক্ক থাকে, যেনেদৰে মানুহৰ এজৰ বৃক্ক থাকে তেনেকুৱা ইহঁতৰো এজৰ বৃক্ক থাকে। তাৰপিছত মূত্ৰবাহী নলী, বৃক্কৰ পৰা কিছুমান নলী থাকে যিবোৰ নলীৰ দ্বাৰা মূত্ৰসমূহ বা নাইট্ৰজেন জাতীয় বৰ্জিত পদাৰ্থ যিবোৰ থাকে সেইসমূহ মূত্ৰবাহী নলীৰ পৰা আহি পেলাই ক'ত জমা হয়? মূত্ৰথলীত জমা হয়। ইহঁতৰ মূত্ৰথলী থাকে, বেগ লাইক ষ্ট্ৰাকচাৰ থাকে, সেই মূত্ৰথলীত জমা হয় আৰু মূত্ৰথলীৰ পৰা অৱস্কৰ গুহাৰ সহায়ত বাহিৰত ওলাই আহে। অৱস্কৰ গুহা ক্লয়েকা বুলি কোৱা হয় ইংলিছত। অৱস্কৰ গুহা মানে যিটোৰ অপেনিং বাহিৰত আছে, ফুটা বাহিৰত আছে, যাৰ দ্বাৰা বৰ্জিত পদাৰ্থসমূহ বাহিৰত ওলাই যায়। বৃক্কযোৰ টান, গাঢ় ৰঙা আৰু গঠনবোৰ দেহগহ্বৰৰ কিছু পিছৰ ফালে মেৰুদণ্ডৰ দুইফালে অৱস্থিত। ইহঁতৰ যি এজৰ বৃক্ক আছে সেইটো বহুত বেছি টান হয়, গাঢ় ৰঙৰ হয় আৰু ইহঁত মেৰুদণ্ড, ছাপ'জ এইটো মেৰুদণ্ড আছে, মেৰুদণ্ডৰ দুইফালে দুটা বৃক্ক এনেকৈ থাকে। প্ৰতিটো বৃক্ক বৃক্কনলিকা বা নেফ্ৰন নামেৰে পৰিচিত গঠনযুক্ত কিছু সংখ্যক কাৰ্যকৰী গটেৰে তৈয়াৰী। নেফ্ৰন নাম মানুহৰ বৃক্কৰ ক্ষেত্ৰত তোমালোকে পাইছা। নেফ্ৰন হৈছে কাৰ্যকৰী একক, বৃক্কৰ কাৰ্যকৰী একক। ভেকুলীৰ যিটো ৰেচন তন্ত্ৰ আছে, ভেকুলীৰ ৰেচন তন্ত্ৰত থকা বৃক্কতো যথেষ্ট পৰিমাণে নেফ্ৰন আছে যিয়ে কাৰ্যকৰী একক হিচাপে কাম কৰে। পুং বেঙৰ বৃক্কৰ পৰা দুডাল মূত্ৰবাহী নলিকা ওলায়। যিবোৰ মতা ভেকুলী আছে সেই মতা ভেকুলীসমূহৰ বৃক্কত দুটা মূত্ৰবাহী নলিকা থাকে আৰু এই মূত্ৰবাহী নলিকাই অৱস্কৰ গুহাত মুকলি হোৱা মূত্ৰজনন নলিকা হিচাপে কাম কৰে। মূত্ৰজনন নলিকা হিচাপে তাৰমানে ইহঁতৰ যে দুটা মূত্ৰবাহী নলিকা থাকে সেইটো অৱস্কৰ গুহা তাৰমানে বাহিৰৰ পিনে যিটো এটা অপেনিং থাকে, এটা অংশ থাকে, সেই তাতে আহি পেলাই মুকলি হয় আৰু ই মূত্ৰজনন নলিকা তাৰমানে যাৰ দ্বাৰা মূত্ৰ বাহিৰত ওলাই যায় সেইটো হিচাপে কাম কৰে। স্ত্ৰী বেঙৰ ক্ষেত্ৰত মূত্ৰবাহী নলিকা আৰু ডিম্ববাহী নলী পৃথকভাৱে অৱস্কৰ গুহাত মুকলি হয়। তাৰমানে মতাবোৰৰ ক্ষেত্ৰত একেলগে অৱস্কৰ গুহাত মুকলি হয়, কিন্তু স্ত্ৰী ভেকুলী যিবোৰ আছে সেইবোৰৰ ক্ষেত্ৰত যিটো মূত্ৰবাহী নলী আৰু ডিম্ববাহী নলী আছে যাৰ দ্বাৰা ডিম্বাণু ওলাই আহে, ৰাইট, ফেলপিয়ান টিউব ডিম্ববাহী নলী সেইটো বেলেগ হয় আৰু মূত্ৰবাহী নলী দুটা বেলেগ বেলেগ হয়। পাতল বেৰযুক্ত মূত্ৰথলী মলভাণ্ডৰ অংকীয় দিশত থাকি অৱস্কৰ গুহাত মুকলি হয়। ইহঁতৰ যিটো মূত্ৰথলী থাকে য'ত মূত্ৰসমূহ জমা হয় সেইটো মলভাণ্ড, তাৰমানে য'ৰ দ্বাৰা মলসমূহ বাহিৰত ওলাই যায় তাৰ ওচৰেৰে আহি পেলাই যিটো অৱস্কৰ গুহা থাকে বাহিৰৰ পিনে সেই অৱস্কৰ গুহাত মুকলি হয়, জইন হয়। পানী ভেকুলীয়ে ইউৰিয়া নিষ্কাশন কৰে বাবে ইহঁতক ইউৰিঅটেলিক প্ৰাণী বুলি কোৱা হয়। বাকী যিমান ভেকুলী আছে সেইবোৰে নাইট্ৰজেন যুক্ত বৰ্জিত পদাৰ্থ নিঃসৰণ কৰে, কিন্তু যিবোৰ পানী ভেকুলী আছে, ভেকুলী বিভিন্ন ধৰণৰ তোমালোকে নাম শুনিছা, জোক ভেকুলী, পানী ভেকুলী, হয়নে? তাৰে ভিতৰত যিবোৰ পানী ভেকুলী আছে, পানী ভেকুলীসমূহে ইউৰিয়া নিষ্কাশন কৰে নাইট্ৰজেন জাতীয় বৰ্জিত পদাৰ্থ হিচাপে আৰু ইউৰিয়া নিষ্কাশন কৰা প্ৰাণীসমূহক ইউৰিঅটেলিক প্ৰাণী বুলি কোৱা হয়। তেজে কঢ়িয়াই নিয়া বৰ্জিত পদাৰ্থবোৰ বৃক্কত পৃথক হৈ পৰে আৰু নিষ্কাশিত হয়।
চ' ইহঁতৰ ক্ষেত্ৰতো তেজে গোটেই শৰীৰত ঘূৰি ফুৰে আৰু যিবোৰ বৰ্জিত পদাৰ্থ থাকে বৰ্জিত পদাৰ্থসমূহক কালেক্ট কৰে, তাৰপিছত বৃক্কই সেই বৰ্জিত পদাৰ্থসমূহ দেহৰ বাহিৰত ওলাই দিয়ে। চ' এনেদৰে ইহঁতৰ ৰেচন তন্ত্ৰৰ সকলোখিনি ফাংচন কমপ্লিট হয়। আজি ভিডিঅ' ইমানতে সামৰিছোঁ। ভিডিঅ' ভাল লাগিলে লাইক কৰিবা, চেনেল ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা। থেংক ইউ।